নীলাচলৰ বুকুত নৱতম সংযোজন কামাখ্যাৰ পৰা পাণ্ডুলৈ হ'ব আটকধনীয়া পথ। নৱনিৰ্মিত পথটো পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীয়ে। দেশ বিদেশৰ ভক্তৰ সুবিধাৰ্থে ৰাজ্য চৰকাৰে নীলাচলৰ বুকুত পূৰ্ণগতিৰে নিৰ্মাণ কৰিছে এটা নতুন পথ। 100 কোটিৰো অধিক টকাৰ ব্যয়েৰে লোক নিৰ্মাণ বিভাগে নিৰ্মাণ কৰিছে পথটো। এই পথেৰে যাত্ৰা কৰোঁতে ব্ৰহ্মপুত্ৰৰ নৈসৰ্গিক পৰিৱেশ উপভোগ কৰিব পাৰিব পথচাৰীয়ে। IIT বিশেষজ্ঞ অভিযন্তাই প্ৰস্তুত কৰা আৰ্হিত নিৰ্মাণ কৰিছে পথটোৰ কাম। শুকুবাৰে নিৰ্মীয়মান অৱস্থাত থকা পথটো পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মালিগাঁৱৰ পৰা পাণ্ডু হৈ কামাখ্যা মন্দিৰলৈকে উঠি অহা ৰাস্তাটো লোক নিৰ্মাণ বিভাগে প্ৰায় শেষ কৰিছিলে, কিন্তু ইয়াত দেখা গ'ল যে ৰাস্তাটো যেতিয়া কমপ্লিট হ'ল, 3টা পইণ্টত খুব ওখ হ'ল আৰু 1টা পইণ্ট হেঁচা খাই গ'ল। এই বিষয়ে আমি IIT গুৱাহাটীৰ লগতো আলোচনা কৰি আছিলোঁ বহুত দিনৰ পৰা, কেইটামান বিকল্প চলিউশ্যন দিছে, আজি আমি সেইখিনি চালোঁ। বৰ্তমান এই ৰাস্তাটো অকণমান ব্যৱহাৰ কৰাটো অকণমান ৰিক্সি হৈ আছে, সেইকাৰণে আমি খোজ কাঢ়াৰ কাৰণে ঠিকে আছে, কিন্তু বহুত পুৰণা গাড়ী লৈ ইয়াত আহিলে কেতিয়াবা গিয়েৰ চেঞ্জ কৰোঁতে হয়তো সিমানটো গৈ নাপাব পাৰে। নৱতম পথটো পৰিদৰ্শন কৰিয়ে মুখ্যমন্ত্ৰীৰ ঘোষণা। পথটোত সংযোগ কৰি নতুনকৈ নিৰ্মাণ কৰা হ'ব 3খনকৈ দলং। সেইখন 2টা পইণ্ট আছে যাতে ওখটো নোহোৱা হৈ যায়, সেইকাৰণে 2টা ওখ মোৰ দলঙেদি কানেক্ট কৰি দিব। ইতিমধ্যে 1খন দলঙৰ নিৰ্মাণৰ কাম আৰম্ভ হৈছে আৰু 1খন দলং হ'ব। আৰু এই আমি য'ত বৰ্তমান থিয় হৈ আছোঁ, এই বেণ্ডটো ঠিক কৰিবৰ কাৰণে আমি ব্ৰহ্মপুত্ৰ নদীৰ মাজেদি আহিব লাগিব। গতিকে কামখিনি অলপ সময় ল'ব, কিন্তু এইটো হৈ গ'লে গুৱাহাটীৰ এটা নৈসৰ্গিক যিটো সৌন্দৰ্য, সেইটো মানুহে বহুত উপভোগ। তাৰোপৰি কামাখ্যা মন্দিৰৰ পাৰ্কিঙৰ পৰা মন্দিৰৰ মূল প্ৰৱেশ দুৱাৰলৈ তলেৰে যাব পৰাকৈ এটা নতুন পথ নিৰ্মাণৰ পৰিকল্পনা কৰিছে ৰাজ্য চৰকাৰে। তাক লৈ আমি এটা কৰিডৰ বনাব খুজিছোঁ, আজি আলোচনা কৰিব পৰ্যটন মন্ত্ৰীয়ে। একেবাৰে তলৰ পৰা পাৰ্কিঙৰ পৰা পোনে পোনে মন্দিৰলৈকে বিল্ডিং টিল্ডিং একো নোহোৱাকৈ চিধা উঠি যাব পৰা প্লাজা তাজা বনাই এটা নতুন কনচেপ্ট এটা কৰিছোঁ, কিন্তু মন্দিৰ কমিটিয়েও তাক অনুমোদন দিব লাগিব, দেখা যাওক। উল্লেখ্য যে এই নৱতম পথটো অহা 1 বছৰৰ পাছতে ৰাইজৰ সুবিধাৰ্থে মুকলি কৰিব ৰাজ্য চৰকাৰে। মুখ্যমন্ত্ৰীৰ এই পৰিদৰ্শনকালত উপস্থিত আছিল পৰ্যটন মন্ত্ৰী জয়ন্ত মল্লৱ বৰুৱাও। ভিডিঅ' জাৰ্নেলিষ্ট দিব্য বনিয়াৰ সৈতে বিৰুৎপল হেঞ্চৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।